নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে এসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হল 28 অক্টোবর 2019 সোমবাৰ। আজি সমগ্র অসমবাসী হয়তো কিছুমানে বিমোড়ত পৰিছে যে আজি প্রশাসনৰ তৰফৰ পৰা বন্ধ দিয়া হৈছে নেকি, আজি চৰকাৰী অফিচ কাৰ্যালয় বা তেনেকুৱা স্কুল কলেজ সঁচাকৈ বন্ধ আছে নেকি। সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাম বন্ধুসকল, যে সঁচাকৈ প্রশাসনৰ তৰফৰ পৰা আজি লোকেল হলিডে ঘোষণা কৰা হৈছে নেকি বা অফিচ কাছাৰী বন্ধ দিয়া হৈছে নেকি। বন্ধুসকল, যদি আপুনি এজন অসমৰ স্থায়ী বাসিন্দা হয় তেনেহ'লে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ চোৱাটো আপোনাৰ একান্ত জৰুৰী, কিয়নো আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে চৰকাৰৰ তৰফৰ পৰা বা প্ৰশাসনৰ তৰফৰ পৰা সঁচাকৈ লোকেল হলিডে ঘোষণা কৰা হৈছে নেকি বা অসমত বন্ধ দিয়া হৈছে নেকি। বন্ধুসকল, জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকক। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু বন্ধুসকল, আপুনি যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা শ্বেয়াৰে আন এজন মানুহে হয়তো জানিব পাৰিব যে সঁচাকৈ আজি লোকেল হলিডে বা অসম বন্ধ দিছে নেকি। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, ভালদৰে বুজি ল'ব। চাওক ইয়াতে কি কোৱা হৈছে। দীপাৱলী উপলক্ষে সোমবাৰে স্থানীয় বন্ধ ঘোষণা ৰাজ্য চৰকাৰৰ। কামৰূপ মেট্ৰ' জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। দীপাৱলী উপলক্ষে সোমবাৰে স্থানীয় বন্ধ ঘোষণা ৰাজ্য চৰকাৰৰ। কামৰূপ মেট্ৰ' জিলাত স্থানীয় বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। স্থানীয় বন্ধৰ ফলত কাইলৈ চৰকাৰৰ কাৰ্যালয়, চৰকাৰী কাৰ্যালয়, শিক্ষা প্ৰতিষ্ঠান আৰু বেংক সকলো বন্ধ থাকিব। বন্ধুসকল, চাওক ইয়াতে কি কোৱা হৈছে। স্থানীয় বন্ধৰ ফলত কাইলৈ অৰ্থাৎ আজি 28 তাৰিখ সোমবাৰ, আজি চৰকাৰী কাৰ্যালয়, শিক্ষা প্ৰতিষ্ঠান আৰু বেংক সকলো বন্ধ থাকিব। কেৱল মাত্ৰ কামৰূপ মেট্ৰ' জিলাতহে স্থানীয় বন্ধ ঘোষণা কৰা হৈছে, সমগ্ৰ ৰাজ্যতে নহয়। কিছুমান কৈ আছে সমগ্ৰ ৰাজ্যতে স্থানীয় বন্ধ ঘোষণা কৰা হৈছে।